হঠাৎ লাগিল হুলস্থুল, ওলাই আহিল সকলো। চাওক এই দৃশ্য, ঘটনা রূপহী হাতৰ। হঠাৎ এনেদৰে ৰাজপথলৈ ওলাই আহিছে গাঁওখনৰ সকলো। সহস্ৰাধিক লোকে রূপহী হাত থানা ঘেৰাও কৰিলে। ড্ৰাগছ মাফিয়াৰ বিৰুদ্ধে অভিযান ৰাইজৰ। ড্ৰাগছ মাফিয়া কৰায়ত্ব কৰি উচিত শাস্তিৰ দাবী তুলি থানা ঘেৰাও কাৰ্যসূচী ৰূপায়ণ উত্তেজিত ৰাইজৰ। একেলগে মিটিং কৰিছোঁ, আমি সজাগতা সভাবিলাক কৰিয়েই আছোঁ। আৰক্ষী প্ৰশাসনৰ লগত আছিল এই শুক্ৰবাৰে যিটো সভা কৰিলোঁ, ড্ৰাগছৰ এগেইনষ্টত আমি থিয় হৈছোঁ। আমচো এইটো আগৰ পৰাই লাগি আছিলে, এতিয়া ৰাইজৰ সহযোগত আমি সজাগতা সভাবিলাক কৰি ৰাইজৰ ভিতৰত আমি কথাটো বচাই আছোঁ যাতে ড্ৰাগছ কোনেও বিক্ৰী কৰিব নোৱাৰে আৰু খাবও নোৱাৰে। সেইকাৰণে আমি এটা মাৰবান্ধি থিয় হৈছোঁ ৰাইজৰ সহযোগত, আৰু এইটো আন্দোলন চলিয়েই থাকিব। কাৰণ সিহঁতেতো আৰু যেতিয়া বন্ধ হৈ যাব, চব প্ৰায় সজাগ হ'ব, তেতিয়াতো সিহঁতে বন্ধ কৰিব লাগিব। সেইকাৰণে হয়তো সিহঁতে সেইটো পদক্ষেপ গ্ৰহণ কৰিছে, কিন্তু আমি পিছমুখী নাযাওঁ, আমি কেতিয়াও পিছুৱাই নাযাওঁ, আমি আগুৱাই যাম যেনেকৈ পাৰোঁ, আমি বন্ধ কৰাৰ চেষ্টা কৰি থাকোঁ। প্ৰশাসনক উচিত তদন্তৰ কাৰণে অলৰেডি ছাৰৰ লগত কথা হৈছে, ছাৰেও কথা দিছে, উচিত তদন্ত মানে একশ্যনটো অতি সোনকালে ল'ব। কিছুদিন পূৰ্বে ড্ৰাগছ বিৰোধী সভা অনুষ্ঠিত কৰি গঠন কৰিছিল ড্ৰাগছ বিৰোধী কমিটি, আৰু তেতিয়াৰে পৰা বন্ধ হৈ পৰিছিল ড্ৰাগছৰ কিনা বেচা। কিন্তু এইবাৰ ড্ৰাগছ মাফিয়াই আক্ৰমণ কৰিলে এজন ব্যক্তিক, তাৰ পাছতেই এনেদৰে ৰাজপথলৈ ওলাই আহিছে লোকসকল। চামগুৰিৰ পৰা অভিজিৎ বৰা, অসম লাইভ 24।